সূৰ্যৰ পৰা সৃষ্টি অহা অগ্নিশিখাই সৃষ্টি কৰিছিল এটা জ্বলন্ত অগ্নিকুণ্ডৰ। কালক্ৰমত এই অগ্নিকুণ্ড লাহে লাহে ঠাণ্ডা হয়। ঠাণ্ডা হোৱাৰ পাছত ওপৰৰ পৃষ্ঠত তৈয়াৰ হয় মাটি আৰু পানীৰ এক স্তৰ, আৰু এয়াই হৈছে আমাৰ পৃথিৱীখন। এয়াই হৈছে পৃথিৱীৰ ইতিহাস। প্ৰায় 454 কোটি বছৰৰ আগত পৃথিৱীৰ জন্ম। তাৰ পাছতে মাটিৰ পৃষ্ঠত গছ বন গজিল। বিৱৰ্তনৰ সোঁতত পৃথিৱীত উৎপত্তি হ'ল মানুহ নামৰ জীৱবিধৰ। ব্ৰহ্মাণ্ডৰ বয়সৰ নিৰিখত পৃথিৱীৰ এয়া হৈছে শিশুকাল। ব্ৰহ্মাণ্ডৰ ইতিহাস পৃথিৱীতকৈ আৰু বেছি পুৰণি। ব্ৰহ্মাণ্ডৰ পৰা অহা এক ৰেডিঅ' তৰংগ এবাৰ ভাঁহি আহিছে পৃথিৱীলৈ। ভাৰতৰ এটা টেলিস্কোপে এই ৰেডিঅ' তৰংগক ইতিমধ্যে কেপচাৰ কৰিছে। জায়ান্ট মিটাৰৱেভ ৰেডিঅ' টেলিস্কোপতে এই বিশেষ ৰেডিঅ' সংকেতক এতিয়া ধৰা পেলোৱা হৈছে। এই ৰেডিঅ' সংকেতে স্পষ্ট কৰিছে পৃথিৱীৰ বয়স আচলতে কিমান। মেকগিল ইউনিভাৰ্চিটি আৰু ইণ্ডিয়ান ইনষ্টিটিউট অৱ ছায়েন্স গৱেষণাই প্ৰকাশ কৰিছে এই বিশেষ তথ্য। বিজ্ঞানীৰ দাবী এই ৰেডিঅ' সংকেত 880 কোটি বছৰৰ আগৰে SDSS JO826+5630 নামৰ তাৰকা ৰাজ্যৰ পৰা আহিছে এই বিশেষ ৰেডিঅ' তৰংগ। এই ৰেডিঅ' তৰংগৰ উৎপত্তিস্থল পৃথিৱীৰ পৰা বহু দূৰে। কেইবাশ আলোকবৰ্ষ অতিক্ৰমী অহা এয়া হৈছে ৰেডিঅ'ৰ প্ৰথম তৰংগ। পৃথিৱীত ইয়াৰ পূৰ্বে কোনোকালে এনে ৰেডিঅ' তৰংগ অহা নাছিল। এই তৰংগ লাভ কৰি এতিয়া উৎসুকী হৈ পৰিছে বিজ্ঞানী সমাজ। ইয়াৰ মাধ্যমেৰে বিশ্ব ব্ৰহ্মাণ্ডৰ অতীত খুচৰিব পাৰিব বিজ্ঞানীসকলে। পৃথিৱীত এই পৰ্যন্ত এই সংকেত আহি পাবৰ বাবে সময়ৰ প্ৰয়োজন হৈছিল 900 কোটি বছৰ। পৃথিৱীৰ পৰা এই তাৰকা ৰাজ্যৰ দূৰত্ব 900 কোটি আলোক বৰ্ষ। এই সংকেত কঢ়িয়াই আনিছে আলোক ৰশ্মিয়ে। ৰেডিঅ' সংকেত ধৰিবলৈ ব্যৱহাৰ কৰা হৈছিল এক বিশেষ তৰংগক। এই বিশেষ ৰেডিঅ' তৰংগ ধৰা যন্ত্ৰৰ নাম হৈছে 21 চেণ্টিমিটাৰ লাইন বা হাইড্ৰজেন লাইন। নিৰপেক্ষ হাইড্ৰজেন পৰমাণুৰ মাধ্যমেৰে এই তৰংগক ধৰা হয়। মেকগিল ইউনিভাৰ্চিটিৰ গৱেষকে জনোৱা মতে এই ৰেডিঅ' তৰংগ নিৰ্গত হোৱাৰ সময়ত বিশ্ব ব্ৰহ্মাণ্ডৰ বয়স আছিল 490 কোটি বছৰ। এই সংকেত পঠিওৱাৰ সময়ত পৃথিৱীৰ জন্মই হোৱা নাছিল। ইয়াৰ পূৰ্বে নিকটতম তাৰকা ৰাজ্যৰ পৰাহে সংকেত লাভ কৰিছিল বিজ্ঞানীসকলে, আৰু এইবাৰ লাভ কৰা সংকেত সম্পূৰ্ণ পৃথক। এই সংকেতৰ পৰা ব্ৰহ্মাণ্ডৰ অতীত আৰু সেই সম্পৰ্কে ধাৰণা কৰিব পাৰিব বিজ্ঞানী সমাজে। এই সংকেতে দিছে তাৰকা ৰাজ্যত হাইড্ৰজেনৰ উপস্থিতিৰ প্ৰমাণ। এই হাইড্ৰজেন গেছৰ ভৰ পৃথিৱীত থকা হাইড্ৰজেনৰ পৰিমাণৰ ভৰতকৈ প্ৰায় দুগুণ। অচিৰেই এই তাৰকা ৰাজ্যত বিৱৰ্তনৰ ইতিহাসো জানিব পাৰিব বিজ্ঞানীসকলে। বৰ্তমান পৰ্যন্ত ব্ৰহ্মাণ্ডৰ সম্পৰ্কে বিজ্ঞানী যিসমূহ তথ্য লাভ কৰিছে সেয়া তেনেই সামান্য। কিন্তু এই সংকেতে পৃথিৱীবাসীক দিব বিভিন্ন তাৰকাপুঞ্জীৰ বিৱৰ্তনৰ ধাৰণা বুলি প্ৰকাশ কৰিছে বিজ্ঞানীসকলে। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।